নমস্কাৰ বন্ধু বান্ধৱী কল আপোনালোক সকলোৰে ভালনে আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে মই মোৰ চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ গতিকে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে যদি আপোনালোকে খবৰ লাভ কৰিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া যেতিয়াই মই ভিডিঅ' আপলোড কৰি ইয়াৰ ন'টিফিকেশ্যন আপোনালোকৰ তালৈ গৈ পাব আৰু বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকে এটা চাকৰি লাভ কৰিব পাৰে গতিকে সময় নষ্ট নকৰে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই আপোনালোকক যিটো ভেকেঞ্চিৰ বিষয়ে ক'বলৈ ওলাইছোঁ সেই ভেকেঞ্চিটো আপোনালোকে 8 পাছ কৰিলে আবেদন কৰিব পাৰিব ইয়াৰ বাবে আৰু ভেকেঞ্চিটো প্ৰকাশিত হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বিআংলং ডিফুৰ পৰা এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে আৰু ইয়াৰ বাবে আপোনালোকে অফলাইন আবেদন কৰিব লাগিব তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত গৈও আপোনালোকে এই বিষয়ত ভালকৈ ডিটেইল জানি ল'ব পাৰিব অফিচিয়েল ন'টিফিকেশ্যনখন চাই লৈ পিনে আৰু মেৰিট সম্পূৰ্ণৰূপে মেৰিট বেচিছত তেওঁলোকে এই এপইণ্টমেণ্টটো দিব এটা ভাইভা হ'ব ভাইভাৰ বেচিছত তেওঁলোকে এপইণ্টমেণ্টটো প্ৰদান কৰিব বুলি কৈছে আৰু ভাইভাটো আপোনালোকে দি দিছে কিমান নম্বৰ হ'ব 50 মাৰ্কছ হ'ব বুলি কৈছে আৰু www.district.ecode.gov.in ইয়ালৈ গৈ আপোনালোকে সবিশেষ এই বিষয়ত জানিব পাৰিব নাইবা আৰু এটা ৱেবছাইট দি দিছে www.karbianglong.judiciary.gov.in ইয়াতেও গৈ আপোনালোকৰ এই ন'টিফিকেশ্যনখন চাব পাৰিব বুলি উল্লেখ কৰা হৈছে গতিকে ইয়াৰ বাবে দি দিছে ভেকেঞ্চিটো এটা ভেকেঞ্চি হ'ব আনৰিজাৰ্ভ কেটেগৰীৰ বাবে হ'ব ইয়াতে সকলোৱে আবেদন কৰিব পাৰিব এইটো ৰিজাৰ্ভ কেটেগৰী নহয় ড্ৰাইভাৰৰ ভেকেঞ্চি হ'ব ইয়াতে আৰু ফিক্স পে দিব 15,000 আপোনালোকক চেলাৰি প্ৰদান কৰা হ'ব বুলি কৈছে ইয়াৰ বাবে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব বুলি কৈছে 18 বছৰৰ পৰা সময়সীমা দিছে ইয়াতে আবেদন কৰাৰ কাৰণে 8 পাছ কৰা হ'ব লাগিব বুলি কৈছে আৰু আপোনালোকে যদি ক'ৰবাত কাম কৰিছিলে ড্ৰাইভাৰত তেতিয়াহ'লে প্ৰিফাৰেঞ্চ পাব প্ৰাধান্য পাব ইয়াতে কম্পালচৰি নহয় বুলি কৈছে আপোনালোকে আছাম গেজেটৰ পাৰ্ট টাইমৰ যি ষ্টেণ্ডাৰ্ড ফৰ্ম আছে সেই ষ্টেণ্ডাৰ্ড ফৰ্মৰ জৰিয়তে আবেদন কৰিব লাগিব আপোনালোকে যদি আছাম গেজেটৰ পাৰ্ট টাইমৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন কেনেকৈ ফিল আপ কৰে সেই বিষয়ত আপোনালোকে সঠিক জ্ঞান নাই তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত মই দিয়া লিংকত গৈ আপোনালোকে চাই ল'ব পাৰিব আৰু তাৰ পৰা আপোনালোকে ফৰ্মখন ডাউনলোড কৰিও ল'ব পাৰিব আৰু আপোনালোকে ফৰ্মখন সঠিকভাৱে ফিল আপ কৰিব ফিল আপ কৰি কেনে আপোনালোকৰ যি কোৱালিফিকেশ্যন চাৰ্টিফিকেট আছে সকলোখিনি জেৰক্স কৰিব জেৰক্স কৰি ছেল্ফ এটাচ কৰি দিব নাপাহৰিব লগতে আপোনালোকে কি কি দিব কালাৰ পাছপৰ্ট চাইজ দুখন ফটোকপি দি ফটোগ্ৰাফ দিব এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট থাকিলে দিব বুলি কৈছে আৰু ডকুমেণ্টখিনি ধুনীয়াকৈ আপোনালোকে জেৰক্স কৰি আপোনালোকৰ ছিগনেচাৰ মাৰি দি দিব ধুনীয়াকৈ আৰু এনভেলপত যেতিয়া দিব তেতিয়াহ'লে আপোনালোকে এনভেলপৰ ওপৰত এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ ড্ৰাইভাৰ বুলি লিখি দিব বুলি কৈছে আৰু আপোনালোকৰ মোবাইল নাম্বাৰটো ধুনীয়াকৈ ডাঙৰ ডাঙৰ আখৰেৰে লিখি দিব আপোনালোকৰ অন দ্য টপ অফ দ্য ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে যেতিয়া ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব তাৰে ওপৰত আপোনালোকে আপোনালোকৰ যি মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটো ডাঙৰ ডাঙৰ আখৰেদি লিখি দিব বুলি কৈছে লিখি দিব দিছে ৰেড ইং ৰিয়া ৰঙা চিয়াহীৰে আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰটো লিখি দিব যাতে তেওঁলোকে আপোনালোকৰ লগত কণ্টেক্ট কৰিব পাৰে আপোনালোকে গোটেইখিনিখিনি ফিল আপ কৰি কোনটো এড্ৰেছত পঠিয়াব লাগিব দি দিছে দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বিআংলং ডিফু পিন নাম্বাৰ 7824600 এই এড্ৰেছত পঠিয়াব লাগিব আপোনালোকে আকৌ এবাৰ কৈ দিছোঁ দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বিআংলং ডিফু এই এড্ৰেছটোত পঠিয়াব লাগিব বুলি কৈছে সময়সীমা দিছে জুন মাহৰ 30 তাৰিখলৈকে সময়সীমা দিছে আবেদন প্ৰক্ৰিয়াৰ কাৰণে ইয়াতে আবেদন কৰোঁতে কিবা আপোনালোকৰ যদি জানিবলগীয়া থাকে মোক কমেণ্টত আপোনালোকে সুধি ল'ব পাৰিব তেতিয়াহ'লে মই আপোনালোকক সঠিককৈ জনোৱাত সহায় হ'ব ইয়াতে আপোনালোকৰ ড্ৰাইভিং আপোনালোকৰ লাইচেঞ্চ থাকিবই লাগিব আপোনালোকৰ ড্ৰাইভিং এক্সপিৰিয়েঞ্চ থাকিবই লাগিব বুলি কৈছে গতিকে আপোনালোকে যেতিয়া আবেদন কৰিব তাৰপিছত তেওঁলোকে এখন লিষ্ট প্ৰকাশ কৰিব সেই লিষ্টখন আপোনালোকে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত গৈ চাব পাৰিব আৰু তাৰপিছত আপোনালোকক তেওঁলোকে ভাইভাৰৰ বাবে মাতিব আৰু ভাইভাৰ আপোনালোকক ছিলেক্ট হোৱাৰ পিছত পিয়'ৰলি মেৰিট বেচিছত তেওঁলোকে আপোনালোকৰ এপইণ্টমেণ্ট দিব আৰু এপইণ্টমেণ্টখন আপোনালোকক তেওঁলোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰি থাকিলে গম পাব বুলি কৈছে আৰু মই আপোনালোকৰ এই বিষয়ত সবিশেষ ভিডিঅ' আনিয়েই দিম আপোনালোকক গতিকে আপোনালোকে যদি মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি নাই কৰি ল'ব এনেকুৱা ধৰণৰ চাকৰি খবৰবিলাক লাভ কৰিবৰ বাবে লগতে বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু কিবা সুধিবলগীয়া থাকিলে সুধি ল'ব পাৰিব ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব একেবাৰে নাপাহৰিব আজিলৈ ইমানখিনি আছিলে ধন্যবাদ।